सुनील गगৈ घटना एटा এই মুহূৰ্তত মই বিগ ব্রেকিং খবৰ লৈ আহিছো যিটো খবৰে আপোনালোকে ভাবিবলৈ বাধ্য হ'ব যে কি কাৰণে আসলতে কি কাৰণে তাত থাকিবলগীয়া হৈছিল হয় আসলতে এই ঘটনাটো সুনীল গগৈ ঘটনাটো কিন্তু সুনীল গগৈ পিনেহে কিন্তু বৰ্তমান সময়ত যে সুনীল গগৈ আসলতে জীৱিলা কৈ আছে যে সুনীল গগৈ কিন্তু এই ঘটনাটো জড়িত আছে নেকি জাহাঙ্গী হত্যা সুনীল গগৈ কৈছিল নেকি আপোনালোকে চাওক ভিডিওটো চাওক ভিডিওটো চালে আপোনালোকে গম পাব কিন্তু এটা কথা আপোনালোকক রিকুয়েস্ট কৰিব বিচাৰো যে আপোনালোকে ভিডিওবিলাক চাই কিন্তু লাইক নকৰে চেনেলটো সাবস্ক্রাইব নকৰে তেতিয়া বহুত বেয়া লাগে গতিকে চাওক এটা বিগ ব্রেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰটো চাওক শুনক আৰু তেতিয়া গম ৰুম নম্বৰ 102 এটো হৈছে ৰুম নম্বৰ 102 এবাৰ এই বাতৰিটো যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালোকে চাব ৰুম নম্বৰ 102 এই যেটো কথা এই কথাটোত সুনীল গগৈ 30 মে'ৰ দিনা এই কথাটোত আছিল এই কথাটোত আছিল 30 মে'ৰ দিনা এই কথাটোত সুনীল গগৈ আছিল এটা এই কথাটো কব এইখন এই যিখন লজ এই লজৰ যিজন মেনেজাৰৰ দায়িত্বত আছে সেই যুৱকজনে কব কথাবিলাক আপোনালোকে শুনি যাব কাৰণ তেওঁলোকৰ পৰিয়ালৰ লোকে কৈছিল যে 30 মে'ৰ দিনা সুনীল গগৈ ঘৰত আছিল বুলি কৈছিল কথাবিলাক লাহে লাহে বেলেগ বেলেগ হ'বলৈ লৈছে এতিয়া তুমি মোক কোৱা যে সুনীল গগৈক তুমি চিনি পোৱা সুনীল গগৈ মানে মোৰ ইয়াত আহিছিলে 30 মে' তেখেতে ৰুমটো ল'লে তেখেতে মই ৰুম দিলোঁ তেখেতে বিল পে'মেণ্ট কৰিলে সুনীল গগৈ বুলি কেনেকৈ চিনি পালা সুনীল গগৈ বুলিতো মই আগতে গম নাপাওঁ মানে যেতিয়া নিউজত দেখিলোঁ মানে তেতিয়া চিনি পালোঁগৈ সেই মানুহজনে আহিছিল কিমান সময়ত আহিছিল 30 তাৰিখে আপোনাৰ আবেলি 5:30 বজাত আহিছে তেওঁ আৰু কোনোবা আহিছিল নাই তেওঁ অকলে আহিছিলে প্ৰথম দিনা কাপোৰৰ বেগ লৈ আহিছিল না খালী হাতে আহিছিল না বেগ এটা আছিলে খালী বেগ আৰু তেখেতৰ ইয়াতে এটা ৰছী আছিলে ডিঙি মানে ৰুম সিংগল ৰুম আছে নাই মই ক'লো সিংগল ৰুম আছে ৰেটটো কিমান সুধিছে মই কৈছো 800 তেখেতে 800 পে'মেণ্ট কৰিলে তেখেতে ৰুমত সোমালে তাৰপিছত আবেলিয়ে ৰুমত সোমাই দিলে আবেলিয়ে ৰুমত সোমাই তেতিয়া অলপ অলপ পোহৰ আছে তেতিয়া অলপ অলপ পোহৰ আছিল আৰু তুমি চাইছিলে তেওঁ গাড়ী চাৰি মানুহ এটা সোধে যে পাৰ্কিং আছে নেকি তলত কি গাড়ী লৈ আছে নাই তেখেতেতো মইতো তলত নাই চোৱা মানে গাড়ীত আহিব পাৰে মইতো ওপৰতে বহি থাকোঁ অঁ তেখেতে ইয়াত আহিলে খটখটি লগ পালে মোক মই তেখেতক ৰুমটো দিলোঁ ৰুমটো দি পে'মেণ্টটো লৈ মই তলত নামি গ'লোঁ তাৰপিছত সন্ধিয়া আপোনাৰ মই তলত যেতিয়া নামি যাওঁতে তেখেতৰ ৰুমটো বাহিৰৰ পৰা লগ আছে মই ভাবিলোঁ ভাত খাবলৈ গ'ল তাৰপিছত মই 8:30 বজাত আপোনাৰ ভাত খাবলৈ গ'লোঁ ভাত খাই ঘূৰি আহি ৰুমবিলাক চেক কৰোঁতে তেখেতে ৰুমতে আছে বুলি মই গম পাইছোঁ মানে তাৰপিছত মই গেটটো লক কৰি শুলোঁগৈ শুই মেলি নেক্সট দিনাখনি ৰাতিপুৱা গেট খুলিলোঁ তাৰপিছত আবেলি আপোনাৰ 1:30 বজাত তেখেতৰ লগৰটো আহিলে লগৰ এজন আহিছে সুনীল গগৈ ক'ত আছে তেতিয়া সুনীল গগৈ ক'ত আছে একজেক্টলি মই ক'ব নোৱাৰোঁ মইতো চোৱা নাই না ৰাতিপুৱা লগৰজন আহি কি ক'লৈ গ'ল প্ৰথম আহি ক'ত আহিছে তেখেতে ৰিচেপশ্যনত আহিছিলে ৰিচেপশ্যনতে মই আছিলোঁ দেখিবলৈ মানুহজন মানে তাৰপিছত তেখেতে ক'লে ভাইটি তোমাৰ মোবাইলটো দিয়াচোন মোৰ ফোনটো ৰিচিভ কৰা নাই মই তেখেতক মোবাইলটো দিলোঁ তেখেতে তাৰপিছত ফোন কৰিলে এই ৰুমত থকা মানুহজনলে তেখেতে তাৰপিছত সুনীল গগৈ এইটোতো মই ক'ব নোৱাৰিম একজেক্টলি আপোনালোকৰ মতে হয় তাৰপিছত ফোন কৰিলে তেখেতে ক'লে মই চুলি কাটি আছোঁ আকৌ এইবাৰ 3 বাৰ মুঠতে ফোন কৰিছে আকৌ নেক্সটবাৰ যেতিয়া ফোন কৰিছে তেখেতে কৈছে আহি আছোঁ আকৌ নেক্সটবাৰ যেতিয়া ফোন কৰোঁতে মই ইয়াত আহি পালোঁ বুলি কওঁতে তেখেতে মোৰ মোবাইলটো দি তলত নামি গৈছে দুইজনে ৰুমত সোমাই গৈছে কিবা কথা পাতিছে চাগে তাৰপিছত মই ইমান সময় হ'ব তেতিয়া সেই সময়টো কিমান সময়টো আপোনাৰ তেতিয়া 2:30 হৈ গ'ল আৰু 2:30 বাজিছে অঁ তাৰপিছত তেখেতে ৰুমত সোমোৱাৰ পিছত মই তলত গুচি গ'লোঁ কিমান সময় ৰুমত থাকিলে সেইটো ক'ব নোৱাৰিম মানে মই যেতিয়া তলৰ পৰা ঘূৰি আহিলোঁ তেখেতলোকে ৰুমত নাই ৰুমটো খোলা সন্ধিয়া সময় 3:30 বজাত ৰুমটো চাব আহিছোঁ তাৰপিছত মানে মই ভাবিলোঁ তেখেতে ওলাই গ'লগৈ নেক্সট দিনাখনি বিলটো পে' নকৰিলে আৰু মানে সেই মানুহজন আৰু যিজন চুলি কাটি আছিল দুইজনে ৰুমত সোমালে 2:30 বজাত তুমি যেতিয়া 3:30 আহি পেলাই ৰুমটোত চাব আহা পইচা পে'মেণ্ট ল'ব আহিছিলে নেক্সট ডে তেতিয়া মানুহ এজনো নাই দুৱাৰ চোৱাৰ মাৰি পেলাই গ'লে খুলি গ'ল খুলি গ'ল কোনো মানুহ নাই কোনো মানুহ নাই তুমি কিয় কণ্টেক্ট নকৰিলা ক'ত গ'ল বুলি ফোন এটা কিয় ৰিচিপশ্যনত লিখা আছে মানে নাম্বাৰটো তেখেততো ল'বলৈ মই পাহৰি থাকিলোঁ তলত গুচি গ'লোঁ না
মানে তেখেতে ৰাতি এইটো বেয়া কথা হৈছে তোমালোকৰ ইয়াত মানুহ থাকে এতিয়া মই থাকিম মই থাকি আজি বেয়া বস্তু লৈ আহিব পাৰো তুমি মোৰ নাম্বাৰ সাম্বাৰ পেন কাৰ্ড চেন কাৰ্ড ল'ব লাগে লৈছিলা নাই সুনীল গগৈ সেইবিলাক একো নল'লা এইটো ডাঙৰ কথা এইটো তোমালোকে একো নল'লা মানে মই তেতিয়া অলপ নতুন কৈছোঁ না কোনোবাই কৈ দিব ভাইটি মই পিছত দি আছোঁ মইতো হ'ল ল'ৰা এতিয়া বিশ্বাস কৰিবলগীয়া হয় না এতিয়া তোমাৰ ফোনটোত অটোকল ৰেকৰ্ড আছে নাই তোমাৰ ফোনটোত সেই তেওঁ যে তুমি যে কৈছা তেওঁ সেইবিলাক কথা তোমাৰ ৰেকৰ্ডিং আছে নাই মোৰ মোবাইলটো তেনেকা ৰেকৰ্ডিং মানে অলপ ভাল নহয় বেয়া কিন্তু ফোন নাম্বাৰটো আছে এটা কিটো এতিয়া আমি ফোন নাম্বাৰটো দেখুৱাম আপোনালোকক কোনটো নাম্বাৰত সেই মানুহজনে যিজনক এওঁ চিনি পোৱা নাই সুনীল গগৈলে ফোন কৰিছিল সুনীল গগৈলে ফোন কৰা এটা নাম্বাৰ এই মুহূৰ্তত আহিছে 9957 এটো হৈছে নাম্বাৰ এতাও এটো খুব এটো নাম্বাৰ ৰাখিলে বাৰু এটো হৈছে 9957380174 তেওঁ ফোনৰ পৰা মাৰিছে আপুনি চাব তুমি কি নুখুদিলে আপোনাৰ ফোনৰটো কিয় মৰা নাই বুলি কিয় নুখুদিলে তেখেতে কৈছিলে মোৰ ফোনটো ৰিসিভ কৰা নাই তেওঁ ফোনটো ৰিসিভ কৰা সেই মানুহজনৰ ফোনটো এই ৰুমটো থকা এই ৰুমটো লৈছিল সুনীল গগৈ তেওঁ সুনীল গগৈক নিউজত দেখিছে পুলিচেও তোমাক সুনীল গগৈ ফটোকপি দেখুৱাইছিল দেখুৱাইছিল তোমালোকৰ ৰেজিষ্টাৰ বহীখন পুলিচে লৈ গ'ল লৈ গ'ল ঢকুৱাখানা পুলিচে তোমাকো লৈ গৈছিল মোকো একদিন লৈ গৈছিলে নেক্সট দিনা মই ঘূৰি আহিছোঁ কি সুধিলে পুলিচে পুলিচে সুধিছিলে কোন কোন আহিছিলে কেনেকৈ আহিছিলে কি মানুহ আহিছিলে এইবিলাক সুধিছিলে তুমি মোক কোৱা কথাখিনি ক'লা অঁ তোমাক মই আকৌ এবাৰ মনত পেলাবলৈ